প্ৰিয় ছাত্ৰ ছাত্ৰীসকল এইটো ভিডিঅ'ৰ জৰিয়তে আমি অনুসলনি এইট পইণ্ট ওৱানত দিয়া প্ৰশ্নসমূহ সমাধান কৰিম প্ৰথমতে লৈছোঁ এক নম্বৰ প্ৰশ্ন এটা চতুৰ্ভুচৰ কণকেইটাৰ অনুপাত থ্ৰী ইজ টু ফাইভ ইজ টু নাইন ইজ টু থাৰ্টিন চতুৰ্ভুজটোৰ আটাইকেইটা কোন নিৰ্ণয় কৰা আমাক ইয়াতে চতুৰ্ভুজটোৰ কণকেইটাৰ অনুপাত দিয়া আছে যে থ্ৰী ইজ টু ফাইভ ইজ টু নাইন ইজ টু থাৰ্টিন আৰু আমাক এই চতুৰ্ভোজৰ কণকেইটা নিৰ্ণয় কৰিব দিছে যিহেতু আমাক অনুপাতত দিয়া আছে আমি ধৰি ল'ম যে কণকেইটাৰ যশ থ্ৰী এক্স ফাইভ এক্স নাইন এক্স আৰু থাৰ্টিন এক্স আৰু আমি জানো যে এটা চতুৰ্ভুজৰ কোণৰ সমষ্টি তিনিশ ষাঠি ডিগ্ৰী এই গোটেইকেইটা কণ যোগ কৰিলে আমি পাম তিনিশ ষাঠি ডিগ্ৰী প্ৰথমতে আমি ধৰি লওঁ ধৰা হ'ল চতুৰ্ভুজৰ কোণকেইটাৰ যোগ থ্ৰী এক্স ফাইভ এক্স নাইন এক্স আৰু থাৰ্টিন এক্স যেহেতু চতুর্শ সমষ্টি সমষ্টিশ ষাঠি ডিগ্রি আমি এই গোটেকিটা কণ যোগ করলে আমি পাম ষাঠি ডিগ্রি আমি লিখে পড়ো যে এই গোটেকিটা কণ সমষ্টি সমষ্টিশ ষাঠি ডিগ্রি এ গেকিটা সহজ যদি আমি যোগ আমি পাব থার্টি এইটো হ'ল থাৰ্টি এক্স সমান সমান থ্ৰী ছিক্সটি থাৰ্টিটো পূৰণ হৈ আছে এইফালে হ'লে এইটো শৰণ হ'ব এক্সৰ মান পাওঁ আমি থ্ৰী ছিক্সটি বাই থাৰ্টি অন্য অন্য কাটিব পাৰোঁ তিনি এক গুণ তিনি তিনি দুই গুণ ছয় এক্সৰ মান পালোঁ আমি বাৰ যিহেতু এক্সৰ মান আমি বাৰ পালোঁ এতিয়া কি আমি কণকেইটা যোগ উলিয়াব পাৰিম প্ৰথম কণটোৰ যাব থ্ৰী এক্স থ্ৰী এক্স মানে থ্ৰী ইনটো টুৱেলভ হ'ব ছেকেণ্ডটো হ'ব ফাইভ ইন্টু টুৱেলভ থাৰ্ডটো হ'ব নাইন ইন্টু টুৱেলভ আৰু ফ'ৰ্থটো হ'ব থাৰ্টিন ইন্টু টুৱেলভ এতিয়া কেটাৰ মাফ থ্ৰী এক্স প্ৰথমটো থ্ৰী এক্স আছিলে থ্ৰী ইনটো টুৱেলভ থ্ৰী ইন্টু টুৱেলভ মানে এইটো হ'ব থাৰ্টি ছিক্স ডিগ্ৰী ছেকেণ্ডটো আছিলে ফাইভ এক্স এইটো ফাইভ ইণ্টু টুৱেলভ মানে এইটো হ'ল ছিক্সটি ডিগ্ৰী তাৰপিছত আছে নাইন এক্স নাইন ইন্টু টুৱেলভ ওৱান জিৰ' এইট ডিগ্ৰী তাৰপিছত আছে থাৰ্টিন এক্স থাৰ্টিন ইন্টু টুৱেলভ ওৱান ফিফটি ছিক্স ডিগ্ৰী এইটোৱেই হ'ল উত্তৰ এতিয়া দুই নম্বৰ প্ৰশ্ন যদি এটা সামান্তৰিকৰ কৰ্ণদোডাল সমান তেন্তে দেখুওৱা যে ই এটা আয়ত আমাক এই প্ৰশ্নটোত দিয়া আছে এটা সামান্তৰিকৰ কৰ্ণদোডাল সমান আৰু আমাক প্ৰমাণ কৰিব লাগে যে সেই সামন্তৰিকটো এটা আয়ত সামন্তৰিকটো যদি আমি আয়ত প্ৰমাণ কৰিব লাগে তেতিয়াহ'লে আমি দেখুৱাব লাগিব যে কণবোৰ নব্বৈ ডিগ্ৰী যদি আমি কণবোৰ নব্বৈ ডিগ্ৰী দেখুৱাব পাৰোঁ তেতিয়া আমি ক'ব পাৰিম যে সামন্তৰিকটো আয়ত কিয়নো সামন্তৰিকৰ বিপৰীত বাহুবোৰ সমান আৰু আয়তৰো বিপৰীত বাহুবোৰ সমান যিহেতু সামন্তৰিকৰ প্ৰতিটো কণ নব্বৈ ডিগ্ৰী নহয় সেইকাৰণে আমি দেখুৱাব লাগিব যে সামন্তৰিকটোৰ প্ৰতিটো কণ নব্বৈ ডিগ্ৰী যদি আমি দেখুৱাব পাৰোঁ যে সামান্তৰিকটোৰ প্ৰতিটো কণ নব্বৈ ডিগ্ৰী তেতিয়াহ'লে আমি ক'ব পাৰিম যে সেইটো এটা আয়ত ধৰা হ'ল এইটো এটা সামান্তৰিক এ বি চি ডি ইয়াৰে এ চি আৰু বি ডি এই দুডাল কৰ্ণ আৰু আমি প্ৰমাণ কৰিব লাগিব যে এ বি চি ডি এটা আয়ত যিহেতু আমাক প্ৰশ্নত আয়ত বুলি প্ৰমাণ কৰিব দিছে সেইকাৰণে ইয়াতে আমি এটা আয়ত আঁকি লৈছোঁ প্ৰথমতে লিখি লওঁ দিয়া আছে দিয়া আছে যে এ বি চি ডি এটা আমন্তৰিক আৰু কৰ্ণ ইয়াতে কৰ্ণ এ চি আৰু বি ডি এই দুডাল কৰ্ণ সমান কৰ্ণ এ চি সমান সমান বি ডিটো প্ৰশ্ন দিয়াই আছে আৰু আমি প্ৰমাণ কৰিব লাগে যে এ বি চি ডি এটা আয়ত আয়তৰ আমি জানো প্ৰতিটো কণ নব্বৈ ডিগ্ৰী যদি এটা সামন্তৰিকটোক আয়ত প্ৰমাণ কৰিব দিয়ে তেতিয়াহ'লে তোমালোকে কি কৰিব লাগিব যিকোনো এটা কণ নব্বৈ ডিগ্ৰী প্ৰমাণ কৰিব লাগিব যদি সামন্তৰিকটোৰ যিকোনো এটা কণ নব্বৈ ডিগ্ৰী তোমালোকে দেখুৱাব পৰা তেতিয়া ক'ব পাৰিবা যে সেই সামন্তৰিকটো এটা আয়ত আমি এই প্ৰশ্নটোতো ইয়াৰে যিকোনো এটা কণ নব্বৈ ডিগ্ৰী প্ৰমাণ কৰিব চেষ্টা কৰিম যদি আমি যিকোনো এটা কণ নব্বৈ ডিগ্ৰী পাওঁ তেতিয়া আমি ক'ব পাৰিম যে এ বি চি ডি এটা আয়ত প্ৰথমতে আমি ত্ৰিভোজ ডি এ বি এইটো ত্ৰিভোজ আৰু চি বি এ এই দুটা ট্ৰিভোজ আমি সৰ্বসমূহ প্ৰমাণ কৰিম ইয়াত যিহেতু সামন্তৰিক বুলি কোৱাই আছে সেইকাৰণে বিপৰীত বাহুবোৰ সমান হ'ব এইটো বাহু আৰু এইটো বাহু সমান হ'ব সামন্তৰিকৰ বিপৰীত বাহুবোৰ সমান আৰু আমি ক'ব পাৰোঁ এইটো বাহু আৰু এইটো বাহু সমান আৰু প্ৰশ্ন দিয়াই আছে কৰ্ণ এ চি আৰু বি ডি এই দুটাৰ কৰ্ণ সমান প্ৰথমতে আমি ডি এ বি এইটো ট্ৰিভুজ আৰু চি বি এ দুটা ট্ৰিভুজ সৰ্বসমূহ প্ৰমাণ কৰোঁ ট্ৰেভুজ ডি এ বি আৰু ত্ৰিভুজ চি বি এ এই দুটা ত্ৰিভুজত আমি এ ডি আৰু চি বি এ দুডাল বাহু সমান বুলি ক'ব পাৰোঁ এ ডি সমান সমান বি চি কাৰণ হ'ল সমান্তৰিকৰ বিপৰীত বাহু আৰু আমি লিখিব পাৰোঁ এ বি এই বাহুটো সাধাৰণ বাহু কাৰণ ইটো ত্ৰিভুজতো এ বি বাহুডাল আছে আৰু তৃতীয়ভূজতো এ বি বাহু আছে এ বিটো সাধাৰণ বাহু হ'ব এ বি সমান সমান এ বি এইটো হ'ল সাধাৰণ বাহু ইয়াৰে পিছত আমি এ চি আৰু বি ডি এই দুডাল কৰ্ণ ল'ব পাৰোঁ এইটো প্ৰশ্ন ডে আছে সমান বুলি এ চি সমান সমান বি ডি এইটো হ'ল দিয়া আছে এতিয়া আমি ক'ব পাৰোঁ যে এই দুটা ত্ৰিভোজ সৰ্বসমূহ ত্ৰিভুজ ডি এ বি সৰ্বসমূহ ত্ৰিভুজ চি বি এ এইটো হ'ব বাহু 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 চিকাৰ্যমতে যিহেতু এই দুটা তিপোচাক আমি সৰ্বসমূহ প্ৰমাণ কৰি লৈ এতিয়া আমি ক'ব পাৰোঁ যে কোন ডি এ বি এইটো কণ আৰু কণ চি বি এ এই দুটা কণ সমান কাৰণ এই চি পি চি টি ইয়াত আমি লিখিব পাৰোঁ যে কোন ডি এ বি সমান সমান কোন চি বি এ এইটো হ'ব চি পি চি টি ইয়াত যিহেতু এতিয়া সামান্তৰিক বুলি কৈছে এইটো ডি এ বাহু আৰু এইটো চি বি বাহু এই দুডাল বাহু সমান্তৰাল এইটো যদি সমান্তৰাল হয় এনেকুৱাকৈ যে এ বি বাহুডাল আছে এইডাল ত্ৰিজক হ'ব এডাল যদি ত্ৰিজক হয় এইটো কণ আৰু এইটো কণ কি কণ হ'ব এই দুডাল কণ হ'ব ত্ৰিজকৰ একেফালে থকা অন্তকণ বা আমি ক'ব পাৰোঁ ক্ৰমিক অন্তকণ এই দুটা কোণৰ সমষ্টি এশ আশী ডিগ্ৰী আমি আগৰ ভিতৰত আলোচনা কৰিছোঁ এই দুটাই কণ যোগ কৰিলে আমি পাওঁ এশ আশী ডিগ্ৰী কাৰণ এই দুটা হ'ল ত্ৰিজকৰ একেফালে থকা ক্ৰমিক অন্তকণ সেইকাৰণে এই দুটা কণ আমি যোগ কৰিলে এশ আশী ডিগ্ৰী লিখিব পাৰিম এতিয়া আমি লিখিম যে কোন ডি এ বি যোগ কোন চি বি এ সমান সমান এশ আশী ডিগ্ৰী কিন্তু কোন ডি এ বি যোগ কোন চি বি এ সমান সমান এশ আশী ডিগ্ৰী কাৰণ এইটো হ'ল ক্ৰমিক অন্তকণ এতিয়া আমি প্ৰমাণ কৰি আছোঁ যে যিকোনো এটা কণ ইয়াৰে নব্বৈ ডিগ্ৰী যিহেতু দুটা কণে সমান আমি কণ চি বি এৰ সলনি আমি লিখিব পাৰোঁ কণ ডি এ বি এইটো হ'ব কণ ডি এ বি য'ত কণ ডি এ বি সমান সমান এশ আশী ডিগ্ৰী ডি এ বি এ প্লাছ ডি এ বি কৰিলে আমি পাওঁ টু কণ ডি এ বি টুটো পুৰণ আছে এইফালে কয় এইটো হৰণ হৈ যাব কোন ডি এ বি ওৱান সমান আমি পালোঁ ওৱান এইট্টি ডিগ্ৰী বাই টু ওৱান এইট্টিক টুৰে সৰণ কৰি আহি পাওঁ নাইনটি ডিগ্ৰী এতিয়া আমি এই সামন্তৰিকটোৰ কোন ডি এ বি মানে এইটো কণ আমি পালোঁ নব্বৈ ডিগ্ৰী যিহেতু সামন্তৰিকত আমি এটা কণ নব্বৈ ডিগ্ৰী পাইছোঁ সেইকেইটা আমি ক'ব পাৰোঁ যে এই সামন্তৰিকটো এটা আয়ত তোমালোকক যেতিয়া সামন্তৰিকটো আয়ত প্ৰমাণ কৰিব দিব তোমালোকে কি কৰিবা যিকোনো এটা কণ নব্বৈ ডিগ্ৰী উলিয়াই ল'বা যদি যিকোনো এটা কণ নব্বৈ ডিগ্ৰী প্ৰমাণ কৰিব পাৰা তেতিয়াহ'লে তোমালোকে ক'ব পাৰিবা যে সেই সামন্তৰিকটো এটা আয়ত আমি ইয়াত লিখিব পাৰোঁ যিহেতু এ বি চি ডি সামন্তৰিকৰ এটা কোণ নব্বৈ ডিগ্ৰী এটিকে এ বি চি ডি এটা আয়ত এইটোৱে প্ৰমাণ কৰিব দিছিলে এইটোৱে উত্তৰ এতিয়া তিনি নম্বৰ প্ৰশ্ন যদি এটা চতুৰ্ভুচৰ কৰ্ণদোডাল সমকোণত সমিসণ্ডিত হয় তেন্তে দেখুওৱা যে ই এটা ৰমবাজ আমাক ইয়াতে চতুৰ্ভুজ এটা দিয়া আছে আৰু চতুৰ্ভোজটোৰ কণৰোডাল সমকণত সমধিখণ্ডিত হয় বুলি কোৱা আছে আৰু আমি দেখুৱাব লাগে সেই চতুৰ্ভস্ত এটা ৰমভাছ যদি আমি চতুৰ্ বস্তুক ৰমভাছ দেখুৱাব লাগে আমি দেখুৱাব লাগিব যে সেই চতুৰ্ভস্ত গোটেইকেইটা বাহুৰ জোখ সমান যদি গোটেইকেইটা বাহু আমি সমান দেখুৱাব পাৰোঁ তেতিয়া আমি চতুৰ্ভস্তক ৰমভাছ বুলি প্ৰমাণ কৰিব পাৰিম প্ৰথমতে আমি ইয়াত এটা চতুৰ্ভোজ আঁকি লওঁ তাৰপিছত আমি সেই চতুৰ্ভোজক ৰমভাছ বুলি প্ৰমাণ কৰিম ধৰা হ'ল এ বি চি ডি এইটো এটা চতুৰ্ভোজ আৰু ইয়াৰে এ চি আৰু পি ডি এই দুডাল কৰ্ণ এই দুডাল কৰ্ণ পৰস্পৰক অবিন্দুত কটাকটি কৰিছে আৰু ইয়াতে দিয়া আছে যে এই কৰ্ণ দুডাল সমকৰ্ণত সমাধি খণ্ড তাৰ মানেটো হ'ল যে ইয়াৰে এইটো ভাগ অ' এ আৰু অ' চি এই দুটা ভাগ সমান হ'ব ঠিক একেদৰে অ' ডি আৰু অ' বি এই দুটা ভাগ সমান হ'ব আৰু ইয়াতে যিহেতু সমকোণত সমধি খণ্ড সেইকাৰণে এই কোণটো ইয়াতে নব্বৈ ডিগ্ৰী হ'ব ইয়াৰে গোটেইকেইটা কোণ ইয়াতে নব্বৈ ডিগ্ৰী হ'ব আমি প্ৰমাণ কৰিব লাগিব যে ইয়াৰে বাহুবোৰ সমান মানে এ বি আৰু বি চি বাহু সমান আকৌ বি চি আৰু চি ডি বাহু সমান আকৌ চি ডি আৰু ডি এ বাহু সমান মানে আটাইবোৰ বাহু যদি আমি সমান বুলি প্ৰমাণ কৰিব পাৰোঁ তেতিয়া আমি ক'ব পাৰিম যে এ বি চি ডি এটা ৰম বাছ প্ৰথমতে আমি কি কৰিম ইয়াৰে যিকোনো দুটা ত্ৰিভুজ আমি ল'ম লৈ পেলাই আমি দুটা ত্ৰিভুজৰ সৰ্বসমূহ প্ৰমাণ কৰিম ইয়াতে ধৰি লোৱা এ অ' বি এইটো এটা ত্ৰিভুজ আৰু বি অ' চি এই দুটা ত্ৰিভুজক আমি সৰ্বসমূহ প্ৰমাণ কৰিম যদি আমি সৰ্বসমূহ প্ৰমাণ কৰিব পাৰোঁ তেতিয়া আমি ক'ব পাৰিম যে বাহু এ বি আৰু বাহু বি চি সমান যদি বাহুটোৰ আমি সমান দেখুৱাব পাৰোঁ তেতিয়া আমি ক'ব পাৰিম এইটো এটা ৰম ভাজ ইয়াৰে আমি দুটা ত্ৰিভুজ লৈ লওঁ প্ৰথমতে এ অ' বি ত্ৰিভুজ আৰু ত্ৰিভুজ বি অ' চি এই দুটা ট্ৰিভুজৰ যিকোনো তিনিটা অংশ আমি সমান দেখুৱাব পাৰিলে আমি এই দুটা ট্ৰিভুজ সৰ্বভমূহ বুলি ক'ব পাৰিম ইয়াৰে অ' এ বাহু আৰু অ' চি বাহু সমান কাৰণ এইটো প্ৰশ্ন দিয়াই আছে যে কৰ্ণজল সমাধি খণ্ড অ' এ সমান সমান অ' চি আমিতো লিখিব পাৰোঁ এইটো দিয়া আছে আৰু আমি লিখিব পাৰোঁ কণ এ অ' বি মানে এইটো কণ আৰু কোন চি অ' বি এই দুটা কণ নব্বৈ ডিগ্ৰী হ'ব কাৰণ প্ৰশ্ন দিয়া আছে সমকণত সমাধি খণ্ডক সেইকাৰণে এই দুটা কণ নব্বৈ ডিগ্ৰী হ'ব আমি এই দুটা কণ সমান বুলি লিখিব পাৰোঁ কণ এ অ' বি আৰু কণ চি অ' বিটো হ'ল প্ৰতিটো কণ নব্বৈ ডিগ্ৰী ইয়াৰে পিছত আমি লিখিব পাৰোঁ অ' বি অ' বি বাহু ঢাল সাধাৰণ বাহু এইটো ত্ৰিভুজতো অবি বাহু আছে আৰু এইটো ত্ৰিবস্তুতো অবি বাহুডাল আছে সেইকাৰণে অবি বাহুডাল সাধাৰণ বাহু হ'ব অ বি সমান সমান অবি এইটো সাধাৰণ বাহু এতিয়াকে আমি ক'ব পাৰোঁ যে ত্ৰিভুজ দুটা সৰ্বসমূহ এইটো হ'ব বাহু কণ বাহু স্বীকাৰ্য মতে ত্ৰিভুজ এ অ' বি সৰ্বসমূহ ত্ৰিভুজ বি অ' চি এইটো হ'ল বাহু কণ বাহু যিহেতু এই দুটা ত্ৰিভোজক আমি সৰ্বসমূহ প্ৰমাণ কৰিছোৱে এতিয়া আমি এ বি বাহু আৰু বি চি বাহু সমান বুলি ক'ব পাৰোঁ কাৰণ এইটো চি পি চি টি ইয়াতে আমি লিখিব পাৰোঁ এ বি সমান সমান বি চি এইটো হ'ল চি পি চি টি আমি এতিয়া এই দুটা ত্ৰিভোজ সৰ্বসমূহ প্ৰমাণ কৰিলোঁ একেধৰণে আমি এই দুটা ত্ৰিভুজকো সৰ্বসমূহ প্ৰমাণ কৰিব পাৰিম আৰু এই দুটা ত্ৰিভুজকো আমি সৰ্বসমূহ প্ৰমাণ কৰিব পাৰিম একেখিনিকে আমি বাৰে বাৰে লিখিব নালাগে আমি ডিৰেক্ট লিখিব পাৰিম যে বি চি সমান সমান চি ডি আকৌ চি ডি সমান সমান ডি এ একেদৰে একেদৰে আমি লিখিব পাৰোঁ যে বি চি সমান সমান চি ডি আকৌ চি ডি সমান সমান ডি এ এইটো চি ডি আৰু ডি এ সমান হ'ব যদি আমি এই দুটা ত্ৰিভুজ লওঁ আকৌ যদি এই দুটা থ্ৰিভুজ আমি লওঁ আমি ডি এ আৰু এ বি অ সমান লিখুৱাব পাৰোঁ ডি এ সমান সমান এ বিকে আমি লিখিব পাৰোঁ ইয়াৰে আটাইবোৰ বাহু সমান এ বি সমান সমান বি চি যিহেতু বি চি আৰু চি ডি সমান সেইকাৰণে আমি ইয়াত চি ডিও লিখিব পাৰোঁ আকৌ চি ডি ডি এৰ সমান ইয়াতে আমি লিখিলোঁ যে আটাইবোৰ বাহু সমান যিহেতু আটাইবোৰ বাহু সমান সেইকাৰণে এ বি চি ডি এটা ৰম বাছ এনেকৈ আমি লিখিব পাৰোঁ এ বি চি ডি এটা ৰম বাছ এইটোৱেই উত্তৰ